ফটোক এনে হব দুখন নহলে কোৱালি সুবিধালে পাব লাগে লাগিব কালি ধান। এই ধানখন আমি কেতিয়া স্থাপিত হৈছে আমি ক'ব নোৱাৰোঁ। আমাৰ ককা দেউতাহঁতৰ দিনৰ পৰা আমি দেখি আছোঁ এইদৰে ইয়াতে পূজা পাতল কৰি থাকে। আৰু ককা দেউতাহঁতে কৈ গৈছে যে ইয়াতে বোলে এখন মানে গাঁও আছিলে নপাম বেগিবখন এই নদীতে আছিলে। এই নদীয়ে সহায় নিয়াত জেগা দুৰ্যোগলি নোপোৱাত মানে সেইফালে নপাম বেগিব হ'লগৈ। আৰু এতিয়া যি অৱস্থা দেখিছোঁ আমাৰ ভয়ে লাগিছে যেন আমিও অন্যত ঘৰ ল'বগৈ লাগিব নি তাৰ ঠিকনা নাইকিয়া হৈছে। গতিকেলৈ আমি আবেদন নিবেদন চৰকাৰক জনাইছিলোঁ, আজি পৰ্যন্ত একোৱে পোৱা নাই। মোক প্ৰায় 80 বছৰ আছে। এই যে আমি কৰপৰাত এই যে ওখ গছজোপা আছে তাতকৈ সিফালে আছিলোঁ, তাৰমানে আমাৰ মূলজোপাৰ ইপাৰে ইয়াতে প্ৰায় 300-250 মিটাৰ হ'ব নেকি ইয়াৰ পৰা। কৃষ্ণ সন্দিকৈ চাই ইয়াত চাই মেলি গৈছিলে চেণ্ট্ৰেল মিনিষ্টাৰ, তেখেতবোৰ একো আজিলৈকে খা খবৰেই নাই। আৰু এইবিলাক অ' এন চি ফালৰ পৰাও ইয়াত ফটো চটো তুলিলে চাইচিতি গ'লহি। আৰু বিধায়ক আমাৰ ফলদৈ তেখেতো আহিছিলে, তেখেতো চাই মেলি গৈ আহিছিল, সৎচাৰিকাদেও আহিছিলে, সকলোৱে চাই মেলি গ'ল। ক'ত আজিলৈকে একো খা খবৰেই নাই। আজি কালি এখন থান নিছে নিশেষ হৈ গ'ল। অ' এন চি কৰ্তৃপক্ষই হ'ব হ'ব কৈ আছে, এতিয়া আজিলৈকে ক'ত একো খা খবৰেই নাই। এতিয়া আমি দেখিছোঁ যে আমাৰ গাঁওখনেই অৱস্থা শোচনীয় হ'ব দিয়ে। আৰু আমি আৰু অতি সোনকালে আমি ইয়াত ব্ৰিগেড কৰিম বুলি ভাবিছোঁ। মানে ENDO বিভাগৰ SO জন আহিছিলে, আজি 7:00 বজাত ইয়াত মই কালি ফোন কৰিলোঁ তেখেতলৈ, আহি চাই গ'লহি ৰাতি ফটো চটো তেখেতে নিলেহি। তাৰপৰা বিভাগীয় মানে আমি DC কো আগত জনাইছিলোঁ আৰু কালিলৈ মানে DC ক আমি এডমিশ্যন কৰিম। আৰু কৰাৰ পাছত ৰাস্তাটো মানে অতি সোনকালে মানে বেগটো ৰাস্তাটো ব্ৰিগেড কৰা হ'ব। ONGCটো কোনো এটা লিমিট নাই, 100 টনৰ ওপৰত গাড়ী চলে, এখন ক্ৰিয়েটো 100 টনৰ ওপৰতো থাকে। 100 টনৰতো ৰাস্তাটো কেতিয়াও হেৰিটো বনোৱা নাই, খুব বেছি বনাইছে এইটো 40 টন বা 20 টনৰ কেপাচিটি। ইয়ালৈ এতিয়া বিধায়কো আহি যায় দেখা, এনেই মুখখনে দেখা দিয়ে আৰু তাৰপিছত আৰু একো কাম নকৰে। মন্ত্ৰীকো দিয়া হৈছে, তেওঁলোকো একো নকৰে। ONGC তেখেতসকলেও আজিলৈকে একো এটা কাণসাৰ নিদিয়ে, কিবা এটা কৰি দিম বুলি কয় তাৰপিছত একো নাই। সেই খুটাই সেইকেইটা দিলে সেইকেইটাই জানো আমাৰ এইবোৰ কি কয় বেগে ৰ'ব। এইভাগে যদি ৰাইজ যদি ৰক্ষা পৰিলেহেঁতেন তেতিয়াহ'লে আমাৰ এই স্থানীয় বিধায়ক আৰু মন্ত্ৰীসকলক নেলাগিলেহেঁতেন। আজি এই থানখন নিলে, কালিলৈ এই গছজোপা নিলে, কালিলৈ হয়তো আমাকো লৈ যাব, তেতিয়া কি হ'ব? এইফালে উঠি যদি এইফালে আহিব।